আসসালামু আলাইকুম। হ্যালো বন্ধু বান্ধবীসকল, নতুন ভিডিও এটালৈ আকৌ স্বাগতম। ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাব, লাইক এটা কৰিব, চেনেলটো যদি নতুনকৈ কোনোবাই আহিছে ছাবস্ক্রাইব কৰি ল'ব, কাষতে থকা বেলটো প্ৰেছ কৰি অন কৰি ল'ব। ইয়াতে মই 20-25 দিন হ'ল এই ফুলৰ পুলি মই লগাইছিলোঁ, তো বহুত সোনকালে ডাঙৰ হৈছে। তো ইয়াতে মই একো দিয়া নাই, মই ৰাতিপুৱা পানী নিদিওঁ, কিন্তু আজি মই ৰাতিপুৱা পানী দিছোঁ। সদায় মই পিছবেলা মই পানী দিওঁ, দিনত নিদিওঁ, পিছবেলা পানী দিওঁ। ইয়াতে মই একো দিয়া নাই, যিটো আমি চাহ খাওঁ, চাহ বনোৱাৰ পিছত চাকনি যিটো চাহপাত থাকে সেইটো ভালকৈ ধুই ৰ'দত শুকাই সেইটো পাউডাৰ বনাই মই ইয়াতে দিছিলোঁ। সেইকাৰণে সোনকালে পুলিকেইটা ডাঙৰ হৈছে, চব কিমান ধুনীয়া হৈছে। এই গুটিকেইটাত মই দি দিছিলোঁ। ৰাতিপুৱা ইয়াতে অলপ পিঠা বনাই আছোঁ, বাহিৰত চৌকাত বনাইছোঁ, গেছত বনালে অলপ থিয় হৈ থাকিব লাগে, মোৰ অসুবিধা হয়, সেইকাৰণে মই বাহিৰত চৌকাত বনাইছোঁ। আৰু ল'ৰা ছোৱালীয়ে কৈ আছে এই পিঠাটো খাব চাহৰ লগত। তো মই ইয়াতে নাৰিকল আৰু তিল দি বনাইছোঁ, আৰু মই আপোনালোকে পাৰিলে গুড় দিব পাৰিব, মই গুড় দিয়া নাই, অলপমান চেনি দিছোঁ। আৰু নাৰিকলটো ৰুকিয়া মই এইটো চেনি দি এইটো অলপ বইল কৰি লৈছোঁ। এইটোতো সকলোৱে জানে এইটো পিঠাটো কেনেকৈ বনায়। আৰু এনেকৈ প্ৰেছাৰ কুকাৰত চাকনি দি বনালে সোনকালে হয়, 2 মিনিটত পিঠাটো হৈ যায়, অতি সোনকালে হয়, সেইকাৰণে মই চাকনিত বনাইছোঁ। তো আজি আমাৰ এতিয়া জোহৰৰ নামাজ মই আদায় কৰিছোঁ, তাৰ পিছত আমাৰ আলহীৰ ঘৰত যাম, নিমন্ত্ৰণ আছে। তো মোৰ বাইদেউৰ ডাঙৰ ছোৱালী, মোৰ ভাগিন জোঁৱাইৰ ঘৰত যাম, নিমন্ত্ৰণ আছে, এতিয়া ওলাম আমি। ঘৰৰ পৰা ওলোৱাৰ আগতে অলপ বহুত কিবা কাম থাকে, মই এই কামখিনি কৰি থৈ মই ওলাওঁ। আমাৰ ঘৰত কোনেও নাই, গেটখন মই তালা মাৰি থৈ যাব লাগিব। গেটখন মই বাহিৰে ফেলে দি মই তলা মাৰি থৈ যাওঁ। এইটো আমাৰ এইখিনি এৰিয়াটো হৈছে আমাৰ জামা মছজিদৰ এৰিয়া। এইখিনি অলপমান আগুৱাই গ'লে ৰেল লাইনটো আছে, ৰেল লাইনটো পাৰ হ'ব লাগে সেইফালে গেটখন দি। এইটো জামা মছজিদৰ এৰিয়া।
এতিয়া আমি বিএস কলেজ পার হৈছো এইখন বিএস কলেজ আৰু বিএস কলেজৰ পিছফালে জায়গাখিনিৰ নাম হৈছে ভৰবৰি যা সব কিমান গাঁৱৰ ভিতৰত কিমান ধুনীয়া জাগা বহুত ভাল লাগে আমি এতিয়া আলহীৰ ঘৰ আহি পালো বাকী আপনাদের সাই থাকো খুদা হাফিজ।